এটা সময় আছিল যেতিয়া ভিডিঅ' এডিট কৰিবলৈ এটি হাই পাৰফৰ্মেন্স কম্পিউটাৰ সেটআপৰ প্ৰয়োজন আছিল কিন্তু বৰ্তমান সময়ত আপোনাৰ হাতত থকা এই মোবাইলটোৰ সহায়তে আপুনি অতি সহজতে ভিডিঅ' এডিট কৰিব পাৰে আপুনিও যদি মোবাইলতে ভিডিঅ' এডিটিং শিকিব বিচাৰে তেনেহলে এইটো ভিডিঅ' আপোনাৰ বাবে আজি মই আপোনালোকক মোবাইলতে কেনেকৈ ভিডিঅ' এডিট কৰিব তাকে অলপ জনাবলৈ গৈ আছো ভিডিঅ' এডিটিংৰ বাবে কি এপ ব্যৱহাৰ কৰিব ভিডিঅ'টি এডিট কৰাৰ পিছত সেভ কৰোঁতে কি সেটিং ৰাখিব যাতে আপুনি কৰবাত ভিডিঅ'টো আপলোড কৰোঁতে তাৰ কোৱালিটিটো বেয়া নহয় এই সকলোবিলাক কথা মই আজি আপোনালোকক জনাই আছো গতিকে ভিডিঅ'টো হয়তো অলপ দীঘলীয়া হ'ব পাৰে কিন্তু মই কথা দিছো এই ভিডিঅ'টো যদি আপুনি শেষলৈকে চাই মোবাইলত ভিডিঅ' এডিটিং কৰাৰ বিষয়ে আপুনি বহুতখিনি কথা জানিব পাৰিব আৰম্ভ কৰাৰ আগতে মই দিগন্তই স্বাগতম জনাইছো আপোনালোকক মোৰ অসম টেক নামৰ চেনেলত যদি ভিডিঅ'টো ভাল লাগে লাইক কৰি দিব আৰু চেনেলটি সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোবাইলত ভিডিঅ' এডিট কৰোঁতে আমি কেইটামান ষ্টেপৰ জৰিয়তে যাব লাগিব মই আপোনালোকৰ সুবিধা হোৱাকৈ এই আটাইবিলাক ষ্টেপ এটা এটাকৈ বুজাই যাম প্ৰথম ষ্টেপটো হ'ল এডিটৰ বাবে এটি এপ সিলেকশন কৰাটো প্লে ষ্ট'ৰ আৰু এপ ষ্ট'ৰত বহুতো এপ আছে তাৰে কিছুমান পেইড আৰু কিছুমান আমি ফ্ৰীতে ব্যৱহাৰ কৰিব পাৰো আৰু ফ্ৰী এপৰ কিছুমান ফিচাৰ্স ব্যৱহাৰ কৰিবলৈ আমি এক্সট্ৰাকৈ পেমেন্ট কৰিব লাগে কিন্তু মই আপোনালোকক এটি ফ্ৰী এপ ৰেকমেণ্ড কৰিছো যেটো হৈছে VN এপত ফ্ৰীতে যিখিনি ফিচাৰ্স দিয়ে সেইখিনি ফিচাৰ্স আমাৰ বেসিক ভিডিঅ' এডিটিংৰ বাবে যথেষ্ট হ'ব আৰু আটাইতকৈ বেছি ভাল কথাটো হৈছে যে এই এপটি আমি ফ্ৰীতে ব্যৱহাৰ কৰিলেও তাত কোনো ধৰণৰ ৱাটাৰমাৰ্ক নাহে মই এটি এন্ড্ৰইড টেবলেটক আপোনালোকক এডিট কৰি দেখুৱাম আপুনি এন্ড্ৰইড বা iOS যি ডিভাইসে ব্যৱহাৰ নকৰক কিয় এপটিৰ গোটেইখিনি অপচন প্ৰায় একেই দেখিব মই স্ক্ৰীন ৰেকৰ্ড শেয়াৰ কৰি কথাখিনি বুজাই যাম কোড ক্লিক কৰিছো হেতু আপোনালোকে জানিবলৈ এনেকৈ এটি সাৰ্কেল দেখিব সেই সাৰ্কেলটো ফলো কৰিব প্ৰথমতে প্লে ষ্ট'ৰ বা এপ ষ্ট'ৰৰ পৰা এই VN এপটি ডাউনলোড কৰি ল'ব ডাউনলোড হোৱাৰ পিছত এপটি ওপেন কৰক আৰু এপটি ওপেন হোৱাৰ লগে লগে আপোনালোক ইয়াৰ হোম পেজত আহিব এইখিনিতে মই আপোনালোকক এপটিৰ অলপ ইন্টাৰফেসৰ বিষয়ে জনাই দিছো প্ৰথমতে ইয়াতে আপোনালোকে দুটা ফল্ডাৰ দেখিব পাব আপোনালোকে যিবিলাক ভিডিঅ' এডিট কৰি থাকিব হেতু ইয়াতে দেখিব আৰু যিবিলাক ইম্পৰ্টেড ফাইল থাকিব হেতু এইটো ফল্ডাৰত দেখিব তলতে যি প্ৰজেক্ট বুলি আছে তাত আপোনালোকে যিকেইটা ভিডিঅ' এডিট কৰি থাকিব সেই ভিডিঅ'বিলাক ইয়াত দেখা পাব কোনোবাটো ভিডিঅ' এডিট কৰি থাকোতে যদি আপোনালোকে আধাতে এৰি যাব লগা হয় পিছত ইয়াত আহি ক্লিক কৰিলে আপোনালোকৰ আধৰুৱা এডিটখিনি সম্পূৰ্ণ কৰিব পাৰিব তাৰ পিছত এইটো দিয়া আছে সাৰ্চ অপচন ইয়াত আপোনালোকে VN এপৰ বহুতো যিবিলাক টেমপ্লেটছ থাকে সেইবিলাক ইয়াৰ পৰা ইউজ কৰিব পাৰিব আৰু তাৰ পিছত আছে এটো টিউটোৰিয়েল যদি আপুনি VN এপ ব্যৱহাৰ কৰোতে কিবা অসুবিধা পায় তেনেহলে ইয়াত আহি হেবিলাক টিউটোৰিয়েল চাব পাৰে তাৰ পিছত আছে VN Pro আপুনি যদি ইয়াৰ Pro ভাৰ্চনটো ল'ব বিচাৰে তেনেহলে ইয়াতে আহি ল'ব পাৰে আৰু তাৰ পিছত আছে প্ৰফাইল আপোনালোকৰ যি Pro ID থাকিব হেতু ইয়াতে লগইন কৰি আপোনালোকে Pro যিবিলাক ফিচাৰ্স আছে হেবিলাক ব্যৱহাৰ কৰিব পাৰে এতিয়া প্ৰথম কামটো হ'ল আমি যেটো ভিডিঅ' এডিট কৰিম সেই ভিডিঅ'টো এই এপত ইম্পৰ্ট কৰিব লাগিব ইম্পৰ্ট কৰিবলৈ ইয়াতে যেটো প্লাস আইকন আছে তাত ক্লিক কৰক আৰু ইয়াত যেটো নিউ প্ৰজেক্ট বুলি অপচন আছে তাত ক্লিক কৰি দিব এতিয়া আপোনাৰ ডিভাইসত থকা সকলো ভিডিঅ' ফটো ইয়াত দেখা পাব আপোনালোকে যদি ভিডিঅ' এডিট কৰিব বিচাৰে ডাইৰেক্ট ইয়াৰ পৰা ভিডিঅ' ফাইল সিলেক্ট কৰিব পাৰে আৰু যদি কিবা ফটোত গান লগাব বিচাৰে বা তেনেকুৱা কিবা টেক্সট লিখি এডিট কৰিব বিচাৰে তেনেহলে ফটো অপচনত আহি হেতু সিলেক্ট কৰি লৈ আপোনালোকে এডিট কৰিব পাৰে এতিয়া বাৰু মই আপোনালোকক এটি ভিডিঅ' ইম্পৰ্ট কৰি দেখুৱাইছো যেটো ভিডিঅ' এডিট কৰিব লাগে তাত এনেকৈ সিলেক্ট কৰক আৰু এটাতকৈ যদি বেছি ভিডিঅ' ফাইল আপোনালোকে ইম্পৰ্ট কৰিব বিচাৰে তেনেহলে এনেকৈ মাৰ্ক কৰি ইম্পৰ্ট কৰিব পাৰে মই বাৰু এতিয়া এটা ভিডিঅ'কে দেখুৱাই দিছো ইয়াতে এডিট কৰিবলগীয়া ভিডিঅ'টো সিলেক্ট কৰি নেক্সট অপচনত ক্লিক কৰক এতিয়া ভিডিঅ'টি এডিট কৰিবলৈ এপৰ অপচনবিলাক ওপেন হ'ব ইয়াৰে অকনমান মই আপোনালোকক বুজাই দিছো প্ৰথমতে এইটো অপচন হ'ল বেক তাৰ পিছত আছে এইটো হেল্প আৰু এইটো অপচনত ক্লিক কৰি এপটোৰ ভিউটো চেঞ্জ কৰিব পাৰে তাৰ পিছত ইয়াত যেটো অৰিজিনাল বুলি অপচন আছে এইটো আমাৰ বাবে অলপ দৰকাৰী ইয়াত ক্লিক কৰিলে ফ্ৰেম ৰেশিও বা আমি যেটো একসেপ্ট ৰেশিও বুলি কওঁ ইয়াত আপোনালোকে তাৰ অপচনবিলাক দেখা পাব আমি যিবোৰ শৰ্টস বা ৰিলস বনাও সেইবিলাক 9:16 ৰেশিওত থাকে আৰু ইউটিউবৰ বাবে যিবিলাক ভিডিঅ' আমি এডিট কৰো সেইবিলাক 16:9 ৰেশিওত থাকে আপুনি যেটো ৰেশিওত ৰেকৰ্ড কৰিব সেই হিচাপতে ইয়াতে প্ৰথমতে আহি যাব কিন্তু তাৰ পিছত যদি কেতিয়াবা চেঞ্জ কৰিব লগা হয় ইয়াতে চেঞ্জ কৰি চাব পাৰে এতিয়া নিশ্চয় দেখিছে এইটো মোৰ এটি ৰিলস বা শৰ্টছৰ ফৰ্মত আছে ইয়াত আহি যদি মই এটো 16:9 অৰ্থাৎ ইউটিউবৰ ৰেশিওত ক্লিক কৰো তেতিয়া দেখিব ইয়াৰ ফ্ৰেমটো আমাৰ ইউটিউবৰ যিবিলাক ভিডিঅ' থাকে তেনেকুৱাকৈ ইয়াত কাট হৈ গৈছে এতিয়া বাৰু মই আপোনালোকৰ ৰিলছৰ যেটো ৰেশিও থাকে তাত এডিট কৰি দেখুৱাইছো তাৰ বাবে যেটো 9:16 যেটো ৰেশিও থাকে তাত ক্লিক কৰিছো ইয়াতে এটো যেটো প্লে বাটন আছে তাত ক্লিক কৰি আপোনালোকৰ ভিডিঅ'টো প্লে কৰি চাব পাৰে আৰু ইয়াত তলত যিবিলাক অপচন দেখিছে তাৰে মই কেইটামান কৈ দিছো ইয়াতে এইটো হৈছে আপোনাৰ যেটো মেইন ভিডিঅ' হ'ব সেইটোৰ এটি টাইমলাইন আৰু এইটো হৈছে PIP মোড অৰ্থাৎ ইয়াত ক্লিক কৰি আপোনালোকে মেইন ভিডিঅ'টোৰ ওপৰত যিবিলাক ফটো বা ভিডিঅ' যদি ইম্পৰ্ট কৰিব বিচাৰে ইয়াত ক্লিক কৰি কৰিব পাৰে মই বাৰু এটা কৈ আপোনালোকক এইকেইটা দেখুৱাই দিম আৰু PIP ৰ ওপৰতে এইটো দেখিব টেক্সট
ভিডিঅ'ত যদি কিবা লিখিব লগা হয় তেনেহ'লে ইয়াতে ক্লিক কৰি আপোনালোকে লিখিব পাৰে আৰু একদম ওপৰত আছে এইটো মিউজিকৰ অপশ্যন বেকগ্ৰাউণ্ড মিউজিক সাউণ্ড এফেক্ট এইবিলাক যেতিয়া লগাব ইয়াত ক্লিক কৰি লগাব পাৰে ইয়াত তলত আৰু বহুতো অপশ্যন আছে কিন্তু ইয়াৰে আটাইবিলাক বুজাই থাকিলে ভিডিঅ'টো বহুতেই দীঘলীয়া হৈ যাব যিবিলাক ব্যৱহাৰ হৈ থাকে মই আপোনালোকক এটা এটাকৈ কৈ যাম ভিডিঅ'টি ইম্পৰ্ট কৰাৰ পিছত আমাৰ মেইন কাম হ'ব তাত যিবিলাক অলাগতিয়াল পাৰ্টছ আছে সেইবিলাক আমি কাট কৰিব লাগিব আপোনালোকৰ ভিডিঅ'ত নিশ্চয় এনেকুৱা কিছুমান পাৰ্টছ থাকিব যিবিলাক কাট কৰি দিব লগা হ'ব কেমেৰাটি অন কৰাৰ লগে লগে হয়তো আপোনালোকৰ ভিডিঅ'টো আৰম্ভ নহয় তাৰে কেইছেকেণ্ডমান পিছত আৰম্ভ হয় গতিকে সেই পাৰ্টবিলাক আমি কাট কৰিব লাগিব সেই পাৰ্টবিলাক হয়তো এটি ভিডিঅ'ৰ মাজতো থাকিব পাৰে প্ৰথমতো থাকিব পাৰে শেষতো থাকিব পাৰে সেই পাৰ্টবিলাক আমি বাছি লৈ কাট কৰিব লাগিব এতিয়া দেখিছে মই কেমেৰাৰ আগত আহিছোঁ কিন্তু এতিয়ালৈকে মই ভিডিঅ'টো আৰম্ভ কৰা নাই আৰু যিখিনিৰ পৰা মই কোৱা আৰম্ভ কৰিছোঁ সেইখিনিৰ পৰা মই ভিডিঅ'টো ৰাখিম আৰু বাকী পাৰ্টখিনি কাট কৰি দিম ভিডিঅ'টি প্ৰিভিউ আপোনালোকে ইয়াত দেখিবই গতিকে যিখিনিৰ পৰা আপোনালোকৰ ভিডিঅ'টো আৰম্ভ হ'ব সেইখিনি পাৰ্ট এই লাইনডালৰ পোনে পোনে ৰাখিব তাৰ পাছত ভিডিঅ'টি কাট কৰিবলৈ নিশ্চয় তলত এটি কেচিৰ চিন দেখিছে ইয়াত যেটো স্প্লিট অপশ্যন আছে তাত ক্লিক কৰক এতিয়া দেখিব ভিডিঅ'টো দুটা পাৰ্টত আছে এইটো এটা পাৰ্ট আৰু এইটো এটা পাৰ্ট এতিয়া মোৰ ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভ হৈছে গতিকে যিখিনি অলাগতিয়াল পাৰ্টছ আছিল তাত মই এনেকৈ সিলেক্ট কৰিম আৰু ইয়াৰ পৰা ডিলিট কৰি দিম আৰু এবাৰ ক্লিক কৰিলে আপোনালোকে ইয়াতো ডিলিট কৰা অপশ্যন দেখিব ইয়াত বা ইয়াত ক্লিক কৰি সেই অলাগতিয়াল পাৰ্টছখিনি ডিলিট কৰিব পাৰে এতিয়া মই এইটো ডিলিট কৰি দিছোঁ আৰু চাব এতিয়া মই যিখিনিৰ পৰা কোৱা আৰম্ভ কৰিছোঁ সেইখিনি ভিডিঅ' ইয়াত প্লে হৈ আছে এতিয়া ইয়াত চাওক ইয়াত মই এনেকৈ কৈ আছোঁ কিন্তু মাজত মই ইয়াৰ পৰা এইখিনি ৰখি দিছোঁ ইয়াত মই একো কোৱা নাই এই যে 1-2 সেকেন্ড মই একো কোৱা নাই সেইখিনিও ইয়াৰ পৰা ডিলিট কৰিব লাগিব তাৰ বাবে মই আকৌ ভিডিঅ'টো প্লে কৰিছোঁ আৰু যিখিনিত মই কোৱা শেষ কৰিছোঁ তাত মই এনেকৈ ভিডিঅ'টো ৰাখি দিম আৰু ৰাখি দি আকৌ স্প্লিট অপশ্যনত ক্লিক কৰিম আৰু যিখিনিৰ পৰা মই কৈছোঁ এইবাৰ সেইখিনিলৈ আহিছোঁ আৰু স্প্লিট অপশ্যনত এবাৰ ক্লিক কৰিম এতিয়া মাজত মই যিখিনিত একো নকলোঁ সেইখিনি এক্সট্ৰাকৈ ইয়াতে সিলেক্ট হ'ব আৰু ভিডিঅ'টো তিনিটা পাৰ্টত ইয়াত ডিভাইড হৈ যাব অৰ্থাৎ প্ৰথম পাৰ্টত মই ইয়াতে গোটেইখিনিত কিবা কৈ আছিলোঁ বা মোৰ ভিডিঅ'টো ইয়াত চালু হৈ আছিল মাজত কেই সেকেণ্ডমান মই একো নকলোঁ পুনৰ আকৌ ইয়াত মই কোৱা আৰম্ভ কৰিছোঁ গতিকে ইয়াত মই মাজত যিখিনি একো নকলোঁ সেইখিনি যেহেতু মই কাট কৰিলোঁ দুয়োফালে এতিয়া এই মাজৰ পৰা মই এইখিনি ডিলিট কৰি দিম আৰু এতিয়া সেইখিনি ডিলিট হ'ব একো নোকোৱাখিনি আৰু ভিডিঅ'টো মোৰ কন্টিনিউয়াছ চলি থাকিব এনেকৈ যিমানবিলাক আপোনালোকৰ পাৰ্ট থাকিব যিবিলাক কোনো কামৰ নহয় সেইবিলাক সিলেক্ট কৰি এনেকৈ কাট কৰি ডিলিট কৰিব পাৰে এইখিনিতে আপোনালোকে আৰু এটি কথা মনত ৰাখিব মই ইয়াত দেখুৱাই দিছোঁ যে এইটো মোৰ মেইন ভিডিঅ' আছিল আৰু শেষত এটি ইয়াত ব্লেক পাৰ্ট আছে এইটো যদি আমি প্লে কৰি চাওঁ ইয়াত এটি টেক্সট আহে গতিকে এই পাৰ্টটো আপুনি সিলেক্ট কৰি এনেকৈ ডিলিট কৰিব এইখিনি পাৰ্ট আপোনাৰ প্ৰতিটো ভিডিঅ'তে আহিব গতিকে প্ৰথমতে ইয়াত যেটো পাৰ্ট দেখিলে সেইখিনি সিলেক্ট কৰি ডিলিট কৰি ল'ব কাট কৰা হৈ গ'ল আৰু আমাৰ এতিয়া যেটো মেইন ভিডিঅ' আছিল সেইখিনি ইয়াত ৰৈ গ'ল আৰু এতিয়া আমি নেক্সট ষ্টেপৰ বাবে আগবাঢ়িম প্লে কৰি চালে আপোনালোকে দেখিব ইয়াত যিবিলাক দুটা ভিডিঅ' পাৰ্ট আছে যিবিলাক আমি কাট কৰিলোঁ সেই ফুটেজবিলাক চেঞ্জ হওঁতে মাজতে মানে এটি কিবা জিটাৰ টাইপ আহিছে অৰ্থাৎ ভিডিঅ'টো ইমান এটা স্মুথ নহয় আৰু এই জিটাৰটোৰ বাবে ভিডিঅ'টো ইমান এটা ভাল লগা নাই এটা ভিডিঅ' ফুটেজৰ পৰা আন এটা ভিডিঅ' প্লে হওঁতে মাজত যদি আমি এটি ট্ৰেনজেকশ্যন লগাই দিওঁ তেতিয়াহ'লে আমাৰ ভিডিঅ'টো দেখিব ভাল হ'ব ইয়াত ট্ৰেনজেকশ্যন কেনেকৈ লগাব মই দেখাই দিছোঁ দুটা ভিডিঅ' ফুটেজৰ মাজত আপোনালোকে যেটো প্লাছ আইকন দেখিছে তাত ক্লিক কৰক আৰু ইয়াত ক্লিক কৰাৰ লগে লগে বহুতো ট্ৰেনজেকশ্যন আপোনালোকে দেখা পাব যেটো ট্ৰেনজেকশ্যন আপোনালোকৰ ভাল লাগে সেইটো এনেকৈ সিলেক্ট কৰি চাব পাৰে মই যেনিবা এই জুম 1টো ৰাখিছোঁ এই বাৰডাল যদি মই এনেকৈ কমাই আনো তেতিয়াহ'লে যেটো ট্ৰেনজেকশ্যন থাকিব সেইটো খুব স্পীডত হ'ব আৰু যদি এডাল মই আনফালে নিওঁ অৰ্থাৎ 3-4 সেকেন্ড বা 5 সেকেন্ড কৰি দিওঁ তেতিয়াহ'লে ইয়াৰ যেটো ট্ৰেনজেকশ্যন থাকিব সেইটো বহুত লাহে লাহে হ'ব আৰু এনেকৈ সিলেক্ট কৰি ওকে কৰি দিব এতিয়া যদি ভিডিঅ'টো প্লে কৰি চাওঁ মাজত সেই ট্ৰেনজেকশ্যনটো লাগি যাব নিশ্চয় দেখিছে আগৰ দৰে ইয়াত জিটাৰটো নাই ঠিক তেনেকৈ মই এই দুটা ভিডিঅ'ৰ মাজতো এটি ট্ৰেনজেকশ্যন আপোনালোকক লগাই দেখাইছোঁ তাৰ বাবে এই প্লাছ আইকনটো ক্লিক কৰিব লাগিব এবাৰ যেটো লাইট এফেক্ট আছে হেতুত ক্লিক কৰি দিছোঁ আৰু এতিয়া সেই দুটা ফুটেজৰ মাজত এনেকৈ এটি লাইট এফেক্ট আহিব পুনৰবাৰ মই আপোনালোকক ভিডিঅ'টো অলপ প্লে কৰি দেখুৱাইছোঁ কেনেকুৱা হৈছে ইয়াত দেখিব ফুটেজৰ মাজত এটি ট্ৰেনজেকশ্যন ইয়াতো আছে আৰু ইয়াতো এটি ট্ৰেনজেকশ্যন দেখা পাব মেইন ভিডিঅ'টিত কাটছ লগোৱা হৈ গ'ল আৰু ভিডিঅ'বিলাকৰ মাজত ট্ৰেনজেকশ্যন লগোৱাটো হৈ গ'ল এতিয়া আমি 3 নম্বৰ ষ্টেপৰ পিনে আগবাঢ়িম কিন্তু তাৰ আগতে এতিয়ালৈকে যদি ভিডিঅ'টিত কোনোবাখিনিত আপোনালোকে বুজি পোৱা নাই তেনেহ'লে কমেণ্ট বক্সত সুধিব পাৰে মই আপোনালোকৰ কমেণ্টছবোৰৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম আপোনালোকে নিশ্চয় ভিডিঅ'বিলাক চাওঁতে মন কৰিছে যে মেইন ভিডিঅ'টোৰ ওপৰত কিছুমানে এনেকৈ ফটো বা ভিডিঅ' লগায় এনে ধৰণৰ ফটো বা ভিডিঅ'বিলাক কেনেকৈ লগাব তাৰ বাবে আপোনালোকৰ যেটো মেইন ভিডিঅ' থাকিব তাৰ ওপৰতে নিশ্চয় দেখিছে এটি PIP বুলি অপশ্যন আছে ইয়াতে ক্লিক কৰি দিয়ক তাৰ পিছত ভিডিঅ' আৰু ফটো অপশ্যনত ক্লিক কৰিব ইয়াত আপোনাৰ ডিভাইচত থকা সকলো ফটো আৰু ভিডিঅ'বিলাক দেখা পাব যিখন ফটো বা ভিডিঅ' এড কৰিব লাগে তাত এনেকৈ ক্লিক কৰক
লগে লগে সেই ফটো বা ভিডিঅ'টো ইয়াত এড হৈ যাব এনেকৈ মুভ কৰি ফটো বা ভিডিঅ'টিৰ প্লেচ আপোনালোকে সিলেক্ট কৰিব পাৰে আৰু এনেকৈ সেই ফটো বা ভিডিঅ'টিৰ সাইজ সৰু ডাঙৰ কৰিব পাৰে এটো এনেকৈ কম বেছি কৰি ফটোখন যিমান সময় থাকিব লাগে সেই ডিউৰেচনটো আপোনালোকে মিলাই ল'ব পাৰে যদি বেছি সময় লাগে তেতিয়া হলে এইফালে এনেকৈ টানিব লাগিব আৰু যদি কম সময় লাগে এইফালে এনেকৈ টানিব লাগিব আৰু এনেকৈ ইয়াত ক্লিক কৰিলে বহুত অপচন দেখিব ইয়াত যেটো মোশন অপচন আছে তাত আহি ফটোখন কেনেকৈ আহিব আৰু ফটোখন কেনেকৈ ইয়াৰ পৰা বাহিৰ হ'ব সেই আটাইবিলাক আপোনালোকে লগাব পাৰে ধৰি লওক ইনত মই এই স্লাইডটো ৰাখিছো আৰু আউট এনিমেচনৰ বাবে মই এইটো ৰাখিছো ওকে কৰি দিছো এতিয়া চাব ফটোখন স্লাইড হৈ আহিছে আৰু এনেকৈ ৰোটেট হৈ গুচি গৈছে ধৰি লওক এই ফটোখন আমাক ষ্টাৰ্টিংতে লগা নাছিলে অকনমান পিছত লগা আছিল তাৰ বাবে কি কৰিব ইয়াত এনেকৈ ক্লিক কৰি ড্ৰেগ কৰিব আৰু যিখিনিত লাগে সেই হিচাপত ইয়াত লৈ যাওক আৰু এনেকৈ প্লে কৰি চাওক এনেকৈ মেইন ভিডিঅ'টোৰ যিখিনি পাৰ্টত সেই ফটোখন আহিব লাগে সেই হিচাপত আপোনালোকে সিলেক্ট কৰিব পাৰে এইবাৰ মই আপোনালোকক টেক্সট এড কৰি দেখুৱাইছো ভিডিঅ'টিত যদি কিবা লিখিব লাগে আপোনালোকে কেনেকৈ লিখিব তাৰ বাবে পিআইপিৰ ওপৰত যেটো টেক্সট অপচন আছে তাত আহক আৰু টেক্সট অপচন সিলেক্ট কৰক ইয়াত বহুতো অপচন দেখিব এড হেডলাইন বুলি যেটো আছে তাত ক্লিক কৰক আৰু ইয়াত যি লিখিব লাগে সেই হিচাপত লিখক মই ইয়াত বাৰু এনে কিবা এটা লিখি দিছো ধৰি লওক মই VN এডিটিং VN এডিটিং লিখি দিছো আৰু ইয়াত ওকে কৰি দিছো ইয়াতো আপোনালোকে সেই ফটোখনৰ দৰে ইন এণ্ড আউট এনিমেচন লগাব পাৰে আৰু ফন্ট অপচনত আহিলে বহুতো ধৰণৰ ফন্ট আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব ধৰক মই এইটো সিলেক্ট কৰিছো তাৰ লগতে টেক্সটৰ সাইজ কালাৰ এনেকুৱা বহুতো অপচন ইয়াত দেখা পাব বেলেগ বেলেগ ধৰণৰ কিছুমান টেক্সট আছে আৰু সেই হিচাপত বহুতো ইয়াত কালাৰৰ অপচন আছে আপোনালোকৰ যেটো ভাল লাগে এপ্লাই কৰি চাব আৰু সেই হিচাপত ইয়াৰ পৰা ব্যৱহাৰ কৰিব পাৰে আৰু সেই একে পদ্ধতি এপ্লাই কৰি আপোনালোকে ফটোখনৰ টাইম কম বেছি কৰিব পাৰে আৰু যেটো ঠাইত টেক্সট লাগে এনেকৈ মুভ কৰি সেই ঠাইতে আপোনালোকে প্লেস কৰিব পাৰে এতিয়া আহিছো ভিডিঅ'ত মিউজিক কেনেকৈ লগাব হেতু লাগিলে সাউন্ড এফেক্ট হোক বা ব্যাকগ্ৰাউন্ড মিউজিক এটা অপচনতে আপোনালোকে পাব টেক্সটৰ ওপৰতে আপোনালোকে নিশ্চয় দেখিছে ট্যাব টু এড মিউজিক বুলি এটি অপচন আছে তাত ক্লিক কৰক ইয়াত তিনিটা অপচন দেখিব প্ৰথমটো হৈছে আপোনাৰ ডিভাইসত যিবিলাক MP3 সেভ আছে ইয়াতে ক্লিক কৰি এড কৰিব পাৰে দুই নম্বৰটো হৈছে VN এপতে কিছুমান সাউন্ড এফেক্ট দিয়া থাকে সেইবিলাক ব্যৱহাৰ কৰিব পাৰে কিন্তু ইয়াৰ সাউন্ড এফেক্ট বিলাক ব্যৱহাৰ নকৰাই ভাল নহলে যদি আপুনি সোশ্যাল মিডিয়াত আপলোড কৰে হয়তো কপিৰাইট আহিব পাৰে আৰু তিনি নম্বৰতে আছে এটো ৰেকৰ্ড আপুনি যদি ভয়েস ওভাৰ কিবা ভিডিও বনায় তেতিয়া হলে ইয়াত ক্লিক কৰি ভয়েস ৰেকৰ্ড কৰি আপোনালোকে ভিডিওটোত ইম্পোৰ্ট কৰিব পাৰে এতিয়া বাৰু মই আপোনালোকক ব্যাকগ্ৰাউন্ড মিউজিক লগাই দেখাইছো তাৰ বাবে ইয়াত ক্লিক কৰিছো আৰু মিউজিক অপচনটো সিলেক্ট কৰিছো প্ৰথম অপচনটোত এপত থকা কেইটামান মিউজিক দেখা পাব মাই মিউজিকত আপোনালোকৰ ডিভাইসত থকা যিবিলাক মিউজিক আছে সেইবিলাক দেখা পাব মিউজিক লাইব্ৰেৰী অপচন সিলেক্ট কৰক ইয়াত এনেকৈ ক্লিক কৰি মিউজিকটো প্লে কৰি চাব পাৰে আৰু যদি ভাল লাগে ইউজ অপচনত ক্লিক কৰি মিউজিকটো ব্যৱহাৰ কৰিব পাৰে এতিয়া মিউজিক এডিটৰ বাবে এটি অপচন খোলা যাব আৰু আপোনালোকৰ যদি এই মিউজিকটো কোনোবা এটি পাৰ্টহে লাগে এনেকৈ স্ক্ৰল কৰি সেইটো পাৰ্ট সিলেক্ট কৰিব পাৰে লগতে যদি তাৰ ভলিউম কম বেছি হ'ব লাগে ইয়াৰ পৰা আপোনালোকে ভলিউমটো কম বেছি কৰিব পাৰে মই এতিয়া এটি পাৰ্ট ৰাখি ইয়াত ভলিউম প্ৰায় 15 মান ৰাখি দিছো তাৰ পিছত ওকে কৰিছো এতিয়া মিউজিকটো ইয়াত এড হৈ যাব ইয়াত ক্লিক কৰিও আপোনালোকে যেটো মিউজিক থাকিব তাৰ ভলিউমটো কম বেছি কৰিব পাৰে ধৰি লওক ইয়াত যিখন ফটোখন আহিছে এই আহোতে আমাক এটি সাউন্ড এফেক্ট লাগে গতিকে তাৰ বাবে ফটোখনত এনেকৈ ক্লিক কৰিব ক্লিক কৰিলে ফটোখনৰ ষ্টাৰ্টিং অপচনত আহিব গতিকে আমি সেইখিনি সময়তে সাউন্ড এফেক্টটো লগাম পুনৰ মিউজিক অপচনত ক্লিক কৰিব আৰু ইয়াত সাউন্ড এফেক্টত আহি মই এটি সাউন্ড সিলেক্ট কৰিছো ইয়াৰে প্ৰথম পাৰ্টখিনি যেহেতু একো নাই গতিকে সেইখিনি মই অকনমান কাট কৰি দিছো আৰু দেখিছে সেই সাউন্ড এফেক্টটো ইয়াত আহি গৈছে এনেকৈ আপোনালোকৰ ভিডিওত সাউন্ড এফেক্টবোৰ লগাব পাৰে এতিয়া আমাৰ ভিডিও এডিট কৰা প্ৰায় হৈ গৈছে আৰু এতিয়া সময় হৈছে আমি ভিডিওটো সেভ কৰাটো বা এক্সপোৰ্ট কৰাটো সেভ কৰোতে আপোনালোকে কেইটামান কথা মনত ৰাখিব লাগিব নহলে হয়তো আপোনালোকৰ যেটো ভিডিও কোৱালিটি আছে হেতু বহুত লো হৈ যাব পাৰে এডিট কৰা ভিডিওটো সেভ কৰিবলৈ আমি এইটো অপচনত ক্লিক কৰিব লাগিব আৰু ইয়াত যদি আপোনালোকৰ এইটো সেটিং অটো থাকে তেনে হলে ম্যানুয়াল কৰি লব ম্যানুয়াল কৰি উঠি ইয়াত যেটো ৰেজুলেচন আছে হেতু আপোনালোকে 1080p ৰাখিব আৰু FPS যেটো আছে হেতু 30 FPS ৰাখিব 30 FPS তকৈ কম না ৰাখিব লাগিলে 50 বা 60 ৰাখিব পাৰে কিন্তু 30 তকৈ কম না ৰাখিব আৰু ইয়াত হেকত যেটো আছে এটো বিট ৰেট এটো 20 ৰাখা পাখে ৰাখি দিব এইখিনি সেটিং কৰি ভিডিওটো এক্সপোৰ্ট কৰক অলপ সময়ৰ পিছতে আপোনাৰ ভিডিওটো সেভ হৈ যাব আৰু ভিডিওটি গ্যালাৰীত দেখিব পাব আজি মই আপোনালোকক মোবাইল ভিডিও এডিটিংৰ বেসিক্স খিনি দেখুৱাইছো পিছৰ ভিডিওত ইয়াতকৈ অলপ এডভান্স ভিডিও এডিটিং শিকিব পাব যদি আপোনালোকে চাব বিচাৰে তেনেহলে কমেন্ট কৰি জনাব আৰু আপোনালোকে যদি ভিডিও এডিটিংৰ বেলেগ কিবা বস্তু জানিব বিচাৰে তেনেহলে হেকিটো আপোনালোকে কমেন্ট কৰি জনাব মই সেইবোৰ ওপৰত ভিডিও আনিবলৈ চেষ্টা কৰিম যদি ভিডিওটো ভাল লাগিছে লাইক কৰি দিব আৰু চেনেলটি সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব